এইখন পুৰণা টেবুল আছিলে। টেবুলখনত সৰু এটা মেকঅভাৰ দিম বুলি ভাবিছোঁ। মোৰ এখন পুৰণা টেবুল ক্লথ আছে। টেবুল ক্লথখন ভাল লাগে বাবে মই ভাবিছোঁ ইয়াতে এখন লগাই দিওঁ, চাওঁচোন কেনেকুৱা হয়। এটা মেজাৰমেণ্ট লৈ পেলাই মই এই টেবুল ক্লথখনৰ পৰা এটা টুকুৰা ওলাই ল'লোঁ। ভাল লাগিছে, প্লাষ্টিকখন যদিও পুৰণা হৈছে, ফুলবিলাক অলপমান জিলিকি থাকে, সেয়ে ভাবিছোঁ তাতে লগাই দিওঁ। মই মেজাৰমেণ্টটো কৰিলোঁ। কৰি গ্লাছখনত মই এই টুকুৰাটো গ্লু ষ্টিকেৰে লগাই দিছোঁ। দি চিলভাৰ ৰিবন আছিলে, ডায়মণ্ড ৰিবন বুলি কয় সেইটো, সেই ডায়মণ্ড ৰিবনটো মই লগাই দিম এতিয়া চাইডে চাইডে। এয়া মই ডেনড্ৰাইট ফেবিকুইক দি লগাইছোঁ। মই ফেবিকুইক দি লগাই কভাৰটো প্ৰেছ কৰি দিম। এনেদৰে প্ৰেছ কৰি দিলোঁ মই। চাইডে চাইডে এয়া মই ডায়মণ্ড ৰিবন লগাই দিলোঁ। দেখিব খুব ধুনীয়া লাগিছে। জাষ্ট এটা আইডিয়াহে দিলোঁ যে এনেকৈ টুকুৰা কিছুমান থাকিলে আপুনি এনেকৈ ক'ৰবাত লগাই নতুন এটা ইউজ কৰিব পাৰে। এইটো চিলভাৰ ডায়মণ্ড ৰিবন হয়, এইটো মই লগাই দিলোঁ ইয়াত বৰ্ডাৰ হিচাপে। ফ্ৰেমটো যদি মই কালাৰ কৰি দিওঁ আৰু ভাল লাগিব, কিন্তু মই জাষ্ট এটা আইডিয়াহে দিলোঁ যাতে এনেকৈ আপোনালোকেও বনাব পাৰে। আৰু আইডিয়াটো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব।